নমস্কাৰ বন্ধু বান্ধৱীসকল, আসামিজ জিকে নামৰ আমাৰ ইউটিউব চেনেলত আপোনাক স্বাগতম জনালোঁ। বন্ধুসকল, আপোনালোকৰ বাবে যোৱা হেতুনত দিয়া হাতত শুদ্ধ হাতৰ দিয়াসকলৰ নাম ডলি হাজৰিকা, পংকজ প্ৰাণ ব্লগছ, অসম মিক্স, আসামিজ ফাল্টু। ধন্যবাদ বন্ধুসকল, আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনোৱাৰ বাবে। আশা কৰোঁ এইদৰে মোৰ চেনেলটোৰ লগত জড়িত থাকি মোৰ চেনেলটো আগবঢ়াই আপোনালোকে বহুত বহুত সহায় কৰে যেন। এই ভিডিঅ'টোত আমি আপোনালোকক পাঁচটা হাতৰ সুধিম আৰু উত্তৰ দিবলৈ প্ৰত্যেকটো হাতৰত 10 ছেকেণ্ডকৈ সময় থাকিব। যদি অধিক সময় প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো পষ্ট কৰি লওক। বন্ধুসকল, এই ভিডিঅ'টোৰ শেষত এটা হাতৰ আপোনালোকৰ বাবে দিছোঁ। এই হাতৰটো শুদ্ধ উত্তৰ দিয়াসকলৰ মাজৰে এজনক 50 টকা পেটিএমৰ যোগে কেছ দিয়া হ'ব। শুদ্ধ উত্তৰ দিবলৈ সকলোৱে চেষ্টা কৰিবচোন। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ হাতৰ, ঘন ঘন গাঁঠি ডিঙিত পিন্ধে মণি ওপৰলৈ চাই থাকে কোনে চকু মেলি। টাইম ষ্টাৰ্ট। 2 নম্বৰ উত্তৰটো হ'ল তামোল গছ। হয় বন্ধুসকল, তামোল গছৰ ঘন ঘন গাঁঠি ডিঙিত মণি পিন্ধে মানে তামোল আৰু ওপৰলৈ চাই থাকে। 2 নম্বৰ হাতৰ, কি পাণৰ ঠাৰি নাই। বন্ধুসকল 10 ছেকেণ্ডকৈ যদি অধিক সময় প্ৰয়োজন হয় আপোনাৰ তেন্তে ভিডিঅ'টো পষ্ট কৰি ল'ব পাৰে। বন্ধুসকল উত্তৰটো হ'ল জাপানৰ। হয় বন্ধুসকল, জাপানৰ ঠাৰি নাই, জাপান এখন দেশ হয়। 3 নম্বৰ হাতৰ, মাত আছে মানুহ নাই, ঘৰ আছে দুৱাৰ নাই। বন্ধুসকল 10 ছেকেণ্ডৰ আগত যদি উত্তৰটো দিব পাৰে আপুনি তেন্তে কমেণ্ট কৰি নিশ্চয় জনাব। বন্ধুসকল উত্তৰটো হ'ল ৰেডিঅ'। হয় বন্ধুসকল, ৰেডিঅ'ৰ মাত আছে কিন্তু মানুহ নাই, ঘৰ আছে কিন্তু দুৱাৰখন নাই। 4 নম্বৰ হাতৰ, চাফা হ'লে ক'লা, লেতেৰা হ'লে বগা, এইটোনো কি চেপেটা বস্তু। টাইম ষ্টাৰ্ট। বন্ধুসকল উত্তৰটো হ'ল ব্লেকবোৰ্ড। হয় বন্ধুসকল, ব্লেকবোৰ্ডটো চাফা হৈ থাকোঁতে ক'লা কিন্তু লেতেৰা মানে কিবা লিখিলে বগা। 5 নম্বৰ হাতৰ, তুমি ক'লৈ যোৱা, মোক মাৰি থৈ যোৱা। বন্ধুসকল মোৰ এই ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ আৰু ভিডিঅ' পাই থাকিবৰ কাৰণে। বন্ধুসকল উত্তৰটো হ'ল দৰ্জাখন। হয় বন্ধুসকল, ক'বলৈ যোৱাৰ আগত দৰ্জাখন মাৰি থৈ যোৱা হয়। বন্ধুসকল আপোনালোকৰ বাবে এই 2 প্ৰশ্ন, নদী আছে পানী নাই, চহৰ আছে মানুহ নাই। এই হাতৰটো শুদ্ধ উত্তৰ দিয়াসকলৰ মাজৰ এজনক আমি 50 টকা পুৰস্কাৰ দিয়া হ'ব। শুদ্ধ উত্তৰ দিব চেষ্টা কৰিব সকলোৱে। যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এটা মাৰিব আৰু শ্বেয়াৰ কৰিব। থেংক ইউ।